প্ৰাইচ হ'ব 2,50,000 তো নেগেচিয়েবল নহয় তো 2.5 লাখ টকা মই প্লিজ চাই যদি ল'ম বুলি ভাবিছে ল'ব পাৰে বাকী গাড়ী কণ্ডিশ্যন বহুত ধুনীয়া হৈ আছে তো এবাৰ আপোনালোক চাই ল'ব পাৰিব This could be us. So back to what I was saying. Could be us. Hi, hello, namaskar and welcome back to your YouTube channel Assam Information. তো আজি আমি আহিছো বগালা চকত তো আপোনালোকে ইয়াতে যদি আহিব বিচাৰে তেনহলে আপোনালোকে কি কৰিব লাগিব বাইহাটা যিটো চাৰিআলি আছে তাৰ পৰা সিধা যদি আহিব লাগিব গড়েশ্বৰৰ পিনে তো গড়েশ্বৰ আৰু বাইহাটাৰ মাজতে পৰিব এখন তো আজি আমি আহিছো চইচ মটৰছত তো ভিতৰত দাদাৰ লগত কথা পাতিম দাদাৰ অলপমান গা বেয়া আছে তো সেইকাৰণে আমি নিজে বনাম আজি গোটেইখিনি তো যি হওক গোটেই ডিটেইলছখিনি আপোনালোকক দি দিম কেনেকুৱা ধৰণৰ কি আছে ৰিফাইনেন্স গোটেই ডিটেইলছখিনি আমাৰ পৰা পাই যাব আপোনালোকে এইটো টেনশ্যন ল'ব নালাগে তো ভিডিঅ'টো আপোনালোকে বনাই থাকিম তাৰ আগতে আৰু এটা কথা যদি চেনেল নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি যাব আৰু লগতে ইনষ্টাগ্ৰামত মোক আৰু কেকে ফলো কৰি যাব তো এতিয়া যাম আমি গাড়ী গোটেই ডিটেইলছখিনি দি দিম তো বলক ভিডিঅ'টো দেৰি নকৰাকৈ আৰম্ভ কৰি দিওঁ যিটো আপোনালোক কৈছিলোঁৱে যে আমাৰ দাদাৰ যিহেতু গা বেয়া হৈছে তো আমি কৰিব লাগিব তো আমাৰ প্ৰথম গাড়ীখন হ'ল ভাৰ্না তো এইখন আপোনালোকৰ মডেল হ'ল 2013 হয় আৰু এইখন আপোনালোকৰ চলিছে 69,000 কিলোমিটাৰ আৰু এইখনৰ আস্কিং হ'ল আপোনালোকৰ 3 লাখ মাত্ৰ 60,000 তো এবাৰ ইণ্টেৰিয়ৰখিনি আপোনালোকে চাই ল'ব পাৰিব ইণ্টেৰিয়ৰখিনি এবাৰ আপোনালোকক দেখাই আছোঁ তো ইণ্টেৰিয়ৰখিনি চাই লওক গাড়ীৰ কণ্ডিশ্যন বহুতে ধুনীয়া হৈছে গাড়ী একো ধৰণৰ আপোনালোকৰ কমপ্লেইন নাপায় গাড়ী পুৰা চেক হৈ আছে বাকী চিট কভাৰখিনি আপোনালোকে চাই ল'ব পাৰিব চিট কভাৰখিনি বহুতে ধুনীয়া হৈ আছে লগতে ইণ্টেৰিয়ৰখিনি আপোনালোকে চাই ল'ব ইণ্টেৰিয়ৰখিনি বহুতে ধুনীয়া হৈ আছে তো ইণ্টেৰিয়ৰখিনি এবাৰ চাই ল'লে আপোনালোকে নিশ্চয় গম পাব এবাৰ আপোনালোকে চেক কৰি লওক বাকী ৰিফাইনেন্স হৈ যাব এইখনত তো এবাৰ আহিলে বা দাদাৰ লগত কথা পাতিলে আপোনালোকে নিশ্চয় গম পাব তো এবাৰ চাই লওক আপোনালোকে তো নেক্সট আপোনালোকৰ বাবে লৈ আহিছোঁ বন্ধুসকল চুইফ্ট তো এইখন ৰেড কালাৰ হয় এইখনৰ মডেল হ'ল আপোনালোকৰ 2012 আৰু গাড়ীখন চলিছে 70,000 কিলোমিটাৰ আৰু এইখনৰ আস্কিং প্ৰাইচ হ'ল 3,15,000 তো নেগেচিয়েবল হয় তো এবাৰ ইণ্টেৰিয়ৰখিনি চাই লওক ইণ্টেৰিয়ৰখিনি আপোনালোকক দেখাই আছোঁ ইণ্টেৰিয়ৰখিনি আপোনালোকে এবাৰ চাই লওক নেক্সট আপোনালোকৰ লৈ আহিছোঁ হোৱাইট কালাৰৰ i20 এইখনৰ মডেল হ'ল 2018 গাড়ীখন চলিছে 63,000 কিলোমিটাৰ আৰু গাড়ীখনৰ আস্কিং প্ৰাইচ হ'ল 5,15,000 নেগেচিয়েবল হয় তো এবাৰ আপোনালোকে চাই ল'ব পাৰিব হোৱাইট কালাৰ যিহেতু আপোনালোকে কৈ থাকে হোৱাইট কালাৰ চবৰে ফেভৰেট হয় আৰু গাড়ীখনৰ আস্কিং প্ৰাইচ হ'ল 5,70,000 5,50,000 নহয় নেগেচিয়েবল হয় তো এবাৰ আপোনালোকে ইণ্টেৰিয়ৰখিনি চাই ল'ব ইণ্টেৰিয়ৰখিনি বহুতে ধুনীয়া হৈ আছে একদম চেক হৈ আছে লগতে ইঞ্জিনৰ কোনো ধৰণৰ কমপ্লেইন নাপায় তো এবাৰ আপোনালোকে চাই ল'ব বহুতে চেক গাড়ী হয় তো এবাৰ আপোনালোকে চাই ল'ব তো নেক্সট আপোনালোকৰ লৈ আহিছোঁ চেলেৰিঅ ৰেড কালাৰ হয় তো এইখনৰ মডেল হ'ল 2015 আৰু এইখন চলিছে আপোনালোকৰ 52,000 কিলোমিটাৰ আৰু এইখনৰ আপোনাৰ আস্কিং হ'ল 3,50,000 মানে 3.5 লাখ তো নেগেচিয়েবল হয় গাড়ীকেইখন এবাৰ ইণ্টেৰিয়ৰখিনি চাই ল'ব ইণ্টেৰিয়ৰখিনি বহুতে চেক হৈছে ইণ্টেৰিয়ৰ কোনো ধৰণৰ কমপ্লেইন নাপায় তো এবাৰ আপোনালোকে চাই ল'লে নিশ্চয় গম পাব আৰু যদি কিবা যদি থাকে তো ডেছক্ৰিপশ্যনত দাদাৰ নম্বৰ দিয়া থাকিব তো দাদাৰ লগত এবাৰ কথা পাতিলে আপোনালোকে গোটেইখিনি গম পাবই তো এবাৰ আপোনালোকে চাই লওক গাড়ীৰ কণ্ডিশ্যন বহুতে ধুনীয়া হৈ আছে তো এবাৰ আহি কিনে ভিজিট কৰি যাব পাৰে বা কাৰোবাক যদি লৈ আহিম বুলি ভাবিছে তো সেইটোও কৰিব পাৰে তো এবাৰ আহিলে আপোনালোকে গোটেইখিনি গম পাবই এবাৰ আহিব আহি কিনে ভিজিট কৰি যাব তো আমাৰ নেক্সট গাড়ীখন হ'ল ৱেগনাৰ চিলভাৰ কালাৰত আছে তো ৱেগনাৰৰ অপশ্যন আছে আপোনালোকৰ তাতে যদি ল'ম বুলি ভাবিছে তেনেহ'লে ল'ব পাৰে দুখন ৱেগনাৰ আছে আমাৰ হাতত তো আপোনালোকৰ ইণ্টেৰিয়ৰখিনি দেখাই দিব বিচাৰোঁ তাৰ আগতে আপোনালোকৰ এইখনৰ মডেল হ'ল 2018 লগতে এইখন চলিছে 40,000 কিলোমিটাৰ আৰু ইয়াৰ আপোনাৰ আস্কিং প্ৰাইচ হ'ব 4,20,000 তো নেগেচিয়েবল হয় প্ৰাইচখিনি তো বাকী আপোনালোকে ইণ্টেৰিয়ৰখিনি চাই ল'ব পাৰে ইণ্টেৰিয়ৰখিনি বহুতে ধুনীয়া হৈ আছে তো যদি ল'ম বুলি ভাবিছে এবাৰ আহি কিনে ভিজিট কৰিলে হ'ল তো নেক্সট আপোনালোকৰ লৈ আহিছোঁ হণ্ডা চিটি ব্লেক কালাৰ হয় বহুত চেক্সি লুক এটা আছে ব্লেক কালাৰ যিহেতু আপোনালোকে গম পায় তো গাড়ী কণ্ডিশ্যন বহুতে ধুনীয়া হৈ আছে বহুতে চেক হৈ আছে 2012 হয় মডেল আৰু গাড়ীখন চলিছে আপোনাৰ মাত্ৰ 70,000 কিলোমিটাৰ আৰু গাড়ীখনৰ আস্কিং হ'ল 3,50,000 তো গাড়ী কণ্ডিশ্যন বহুতে ধুনীয়া হৈ আছে ইণ্টেৰিয়ৰখিনি আপোনালোকে চাই ল'ব পাৰিব ইণ্টেৰিয়ৰ কোনো ধৰণৰ কমপ্লেইন নাপায় গাড়ীৰ কণ্ডিশ্যন বহুতে ধুনীয়া আছে চিট কভাৰখিনি চাই ল'ব পাৰিব চিট কভাৰখিনি বহুতে চেক হৈ আছে তো যিহেতু কৈছোঁ আপোনালোকক যে ব্লেক কালাৰ যিহেতু তো চেক্সি লুক এটা অলৰেডি আছে তো এবাৰ আপোনালোকে চাই ল'ব পাৰিব আৰু দাদাৰ লগত কথা পাতি ল'ব পাৰিব ৰিফাইনেন্স এভেইলেবল আছে ইয়াতে যিহেতু তো চাই ল'ব পাৰিব তো এবাৰ আপোনালোকে চাই লওক বাকী গম পাব আৰু আপোনালোকে তো নেক্সট আপোনালোকৰ লৈ আহিছোঁ এল্টো 800 তো এল্টো 800 চাব পাৰে এইখন 2014 মডেল তো বাকী এবাৰ ইণ্টেৰিয়ৰখিনি চাই ল'ব পাৰিব ইণ্টেৰিয়ৰখিনি বহুতে চেক হৈ আছে গাড়ী কণ্ডিশ্যন বহুতে ধুনীয়া হৈ আছে এবাৰ আপোনালোকে চালে নিশ্চয় গম পাব আৰু এইখনৰ মডেল হ'ল 2019 তো ইণ্টেৰিয়ৰখিনি এবাৰ চাই ল'ব ইণ্টেৰিয়ৰখিনি বহুতে চেক হৈ আছে
গাড়ীখন চলিছে মাত্ৰ 40,000 কিলোমিটাৰ আৰু ইয়াৰ আস্কিং হ'ল 3,20,000। মই লৈ আহিছোঁ ৰেড কালাৰৰ প'ল'। তো গাড়ীখনৰ মডেল হ'ল 2011 তো 2011 ৰিফাইনেন্স নহয়, আপোনালোকে গম পায়। তো গাড়ীখন চলিছে মাত্ৰ আপোনালোকৰ 61,000 কিলোমিটাৰ আৰু ইয়াৰ আস্কিং প্ৰাইচ হ'ল বেছি নহয়, মাত্ৰ 2,70,000। তো গাড়ীখন ল'ম যদি ভাবিছে তেনেহ'লে ল'ব পাৰে। বাকী ইণ্টেৰিয়ৰখিনি এবাৰ চাই ল'ব পাৰিব। ইণ্টেৰিয়ৰখিনি আপোনালোকক দেখাই আছোঁ। তো ইণ্টেৰিয়ৰখিনি এবাৰ আপোনালোকে চাই লওক। গাড়ী কণ্ডিশ্যন বহুতে ধুনীয়া হৈ আছে। তো যদি ল'ম বুলি ভাবিছে 2,70,000 বহুত মানে কমত নিজৰ পাৰ্চনেল ইউজৰ বাবে আপোনালোকে ল'ব পাৰে। তো এবাৰ চাই ল'ব। আৰু ফেমিলিৰ কাৰণে যদি ল'ম বুলি ভাবিছে তো 2 লাখত আপোনালোকে গাড়ী পাই আছে আৰু ইয়াতকৈ আৰু কি লাগে। এবাৰ নেক্সট আপোনালোকে লৈ আহিছোঁ এল্টো K10 ৰেড কালাৰৰ হয়। তো গাড়ীখনৰ এবাৰ চাই ল'ব পাৰিব। ইণ্টেৰিয়ৰখিনি আপোনালোকক দেখাই দি আছোঁ প্ৰথমে। গাড়ীখন বহুতে ধুনীয়া হৈ আছে, 2012 মডেল হয়। গাড়ীখন চলিছে 67,000 কিলোমিটাৰ আৰু ইয়াৰ আস্কিং হ'ল আপোনালোকৰ 2,45,000। তো এবাৰ ইণ্টেৰিয়ৰখিনি চাই ল'ব পাৰিব। ইণ্টেৰিয়ৰখিনি বহুতে ধুনীয়া হৈছে আৰু যদি ল'ম বুলি ভাবিছে নিজৰ পাৰ্চনেল ইউজৰ বাবে গোটেইখিনি নেগেচিয়েবল হয় গাড়ীখন। আৰু এবাৰ চাই লওক আপোনালোকে। তো যদি ল'ম বুলি ভাবিছে তো চাব পাৰে এবাৰ। গাড়ীখন বহুতে ধুনীয়া হৈ আছে। এবাৰ আহিব, দাদাৰ লগত কথা পাতিব। ডেছক্ৰিপশ্যনত যিহেতু নম্বৰ দিয়া থাকিব, তো দাদাৰ লগত কথা পাতিলে আপোনালোকে গোটেইখিনি গম পাবই। তো ইয়াতে আহিলে আপোনালোকৰ কোনো ধৰণৰ কমপ্লেইন নাপায়। তো যিহেতু নেগেচিয়েবল হয়, এবাৰ আহি কিনে আপোনালোকে কথা পাতিলে গোটেইখিনি পাই যাব। এবাৰ আহিব, কথা পাতি ল'ব। তো নেক্সট আমাৰ ওচৰত আছে লিনিয়া, 2009 মডেল হয়। ইয়াৰ বাকী কণ্ডিশ্যনখিনি চাই ল'ব পাৰিব, 2009 যিহেতু। আৰু ইয়াৰ আপোনাৰ গাড়ীখন চলিছে মাত্ৰ 59,000 কিলোমিটাৰ আৰু ইয়াৰ আস্কিং হ'ল 1,40,000। বাকী ইণ্টেৰিয়ৰখিনি আপোনাৰ চাই ল'ব পাৰিব। ইণ্টেৰিয়ৰখিনি ধুনীয়া হৈ আছে। গাড়ীত কোনো ধৰণৰ কমপ্লেইন নাপায় আপোনালোকে। তো এবাৰ আহি কিনে আপোনালোকে চাই যাব পাৰিব। আৰু দাদাৰ লগত কথা পাতিলে আৰু ডিছকাউণ্ট আপোনালোকে পাই যাব, কাৰণ যিহেতু নেগেচিয়েবল হয়। তো 2009 হিচাপততো এইখন আপোনাৰ ৰিফাইনেন্স নহ'ব। লগতে বাকী এবাৰ গাড়ী কণ্ডিশ্যন চাই ল'ব। গাড়ী কণ্ডিশ্যন বহুতো চেকাটেক হৈ আছে, চাই ল'ব আপোনালোকে। 2011 মডেল হয় এইখন। গাড়ীখন চলিছে মাত্ৰ বেছি চলা নাই, 1 লাখ চলিছে। আৰু গাড়ীখনৰ আপোনালোকৰ আস্কিং হ'ল 2,75,000। তো নেগেচিয়েবল হয়। তো এবাৰ আপোনালোকে কথা পাতিলে নিশ্চয় গম পাই যাব। তো দাদাৰ তলত কথা পাতিলে নিশ্চয় গম পাব। তো ৰেড কালাৰৰ হয় যিহেতু, গাড়ীখনৰ কণ্ডিশ্যন বহুতে ধুনীয়া হৈ আছে। তো 2011 মডেল হয়তো যদি ল'ম বুলি ভাবিছে তেনেহ'লে ল'ব পাৰে। এবাৰ ইণ্টেৰিয়ৰখিনি চাই ল'ব পাৰিব। ইণ্টেৰিয়ৰখিনি চাই লওক। গাড়ী কণ্ডিশ্যন একদম চেকাচেক হৈ আছে। চিট কভাৰখিনি প্ৰায় ঠিকে আছে। তো যদি ল'ম বুলি ভাবিছে 2011 মডেল হিচাপত বহুতে ধুনীয়া হৈ আছে। তো এবাৰ চাই কিনে যদি লাগে আপোনালোকক বলেৰ' তো ল'ব পাৰে। তো এবাৰ চাই ল'ব আপোনালোকে লাগিব। তো নেক্সট আপোনাৰ বাবে লৈ আহিছোঁ বন্ধুসকল 2012 ৱেগানাৰ। বাকী গাড়ীৰ আগত ইণ্টেৰিয়ৰখিনি চাই লওক আপোনালোকে। ইণ্টেৰিয়ৰখিনি চোৱাৰ পিছত আমি কথা পাতিম বাকীখিনি। তো এবাৰ ইণ্টেৰিয়ৰখিনি চাই লওক। গাড়ীখন চলিছে মাত্ৰ আপোনালোকৰ 71,000 কিলোমিটাৰ আৰু গাড়ীখনৰ আস্কিং প্ৰাইচ হ'ল 2,65,000। তো নেগেচিয়েবল হয়। তো এবাৰ আপোনালোকে চাই ল'ব পাৰিব। গাড়ী কণ্ডিশ্যন বহুতে ধুনীয়া হৈ আছে, কোনো ধৰণৰ কমপ্লেইন আপোনালোকে একেবাৰে নাপায়। তো এবাৰ আহিব, আহি কিনে দাদাৰ লগত কথা পাতিলে বাকী গোটেই ডিটেইলছখিনি গম পাবই। তো এবাৰ আহিব, যিহেতু এড্ৰেছ গোটেইখিনি দিয়া আছে, তো কথা পাতিলে গম পাব। তো এবাৰ আপোনালোকে চাই লওক। লৈ আহিছোঁ ডিজায়াৰ, 2013 মডেল হয়। চিলভাৰ কালাৰত আছে। তো গাড়ী কণ্ডিশ্যন এবাৰ চাই ল'ব পাৰিব, বহুতে ধুনীয়া হৈ আছে। আৰু গাড়ীখন 2013 VXI হয় আৰু গাড়ীখন চলিছে মাত্ৰ 59,000 কিলোমিটাৰ। আৰু গাড়ীখনৰ আপোনালোকৰ আস্কিং প্ৰাইচ হ'ল মাত্ৰ আপোনালোকৰ 3,90,000। তো নেগেচিয়েবল হৈ যাব। আৰু লগতে আপোনালোকৰ যিহেতু কৈছোঁৱে যে ৰিফাইনেন্স এভেইলেবল আছে, তো এবাৰ কথা পাতিলে নিশ্চয় গম পাই যাব। আৰু ডাউন পে'মেণ্ট আপোনালোকৰ 30% যিহেতু দিবই লাগে। তো এবাৰ আহিব, আহি কিনে কথা পাতিলে নিশ্চয় গম পাবই। তো এবাৰ চাই লওক আপোনালোকে, চিলভাৰ কালাৰত যিহেতু আছে। তো এবাৰ আপোনালোকে চাই ল'ব। তো নেক্সট আমাৰ ওচৰত আছে ইন'ভা, 2007 হয়। এইখন টপ মডেলটোৱে হয়। বাকী গাড়ী কণ্ডিশ্যন বহুতে ধুনীয়া আছে। তো এবাৰ মই আমাৰ কেমেৰামেন কেক মই ক'ব বিচাৰিছোঁ যে গাড়ীখন এবাৰ দেখাই দিলে ভাল হয়। আৰু এইখনতো আপোনালোকে গম পায় যে ভাড়া চাড়া মাৰিবৰ কাৰণে বিৰাট ভাল হয়। যদি ল'ম বুলি ভাবিছে তেনেহ'লে ল'ব পাৰে। আৰু যদি ডাঙৰ ফেমিলি আছে তথাপিতো ল'ব পাৰে। গাড়ীখন চলিছে মাত্ৰ 1,22,000 কিলোমিটাৰ। আৰু বাকী গাড়ীৰ আপোনালোকৰ আস্কিং প্ৰাইচ হ'ব 3,40,000। বাকী বহুতে ধুনীয়া হৈ আছে। গাড়ীৰ এবাৰ ইণ্টেৰিয়ৰখিনি আপোনালোকে চাই ল'লে নিশ্চয় গম পাব। তো ইণ্টেৰিয়ৰখিনি আপোনালোকক দেখাই দিছোঁ, এবাৰ ইণ্টেৰিয়ৰখিনি চাই ল'ব। নেক্সট আমাৰ ওচৰত আছে এক্সপ্ৰছ হয়, 2000 মডেল ইয়াৰ হ'ল 2016। বাকী গাড়ীখন চলিছে আপোনালোকৰ 72,000 কিলোমিটাৰ আৰু বাকী ইয়াৰ আস্কিং প্ৰাইচ 4,50,000। তো নেগেচিয়েবল হয়। আৰু বাকী আপোনাৰ ৰিফাইনেন্স হৈ যাব এইখন। তো এবাৰ আপোনালোকে গাড়ী কণ্ডিশ্যন চালে নিশ্চয় গম পাব। তো এবাৰ আপোনালোকে চাই লওক। আৰু লগতে ইণ্টেৰিয়ৰখিনি চাব পাৰে। ইণ্টেৰিয়ৰখিনি বহুতে ধুনীয়া হৈ আছে, কোনো ধৰণৰ গাড়ীত কমপ্লেইন নাপায়। তো যিহেতু আগতে কৈছোঁৱে, তো এবাৰ আপোনালোকে চাই ল'লে নিশ্চয় গম পাব। তো নেক্সট মই লৈ আহিছোঁ 2013 চুইফ্ট হয়। এইখন হোৱাইট কালাৰত, যিহেতু আপোনালোকক কৈ থাকোঁ যে হোৱাইট কালাৰ আমাৰ একদম ফেভৰেট হয়। তো আপোনালোকৰ কিছুমানে কমেণ্ট কৰিয়ে থাকে যে হোৱাইট কালাৰ দেখাব লাগে। তো হোৱাইট কালাৰ আপোনালোকে ল'ব পাৰে। তো এটা ছেক্সি লুক এটা আছে, তো ল'ব পাৰে। তো 67,000 চলিছে এই গাড়ীখন। আৰু বাকী গাড়ী কণ্ডিশ্যন বহুতে ধুনীয়া হৈ আছে। আৰু ইয়াৰ আস্কিং প্ৰাইচ হ'ব 2,50,000। তো নেগেচিয়েবল হয়। তো 2.5 লাখ টকাত আপোনালোকে চুইফ্ট পাই আছে। যদি ল'ম বুলি ভাবিছে তেনেহ'লে ল'ব পাৰে।
বাকী গাড়ী কণ্ডিশ্যন বহুতে ধুনীয়া হৈ আছে, তো এবাৰ আপোনালোকে চাই ল'ব পাৰিব। তো এবাৰ চাই লওক, গাড়ী কণ্ডিশ্যন বহুতে ধুনীয়া হৈছে। বাকী ইণ্টাৰভিউখিনি এবাৰ চাই ল'ব পাৰিব, ইণ্টাৰভিউখিনি এবাৰ চাই লওক। আৰু যদি কিবা বিশেষ জানিবলগীয়া আছে, ডেছক্ৰিপশ্যনৰ নম্বৰ দিয়া থাকিব, দাদাৰ লগত কথা পাতিলে আপোনালোকে গোটেইখিনি গম পাবই। আৰু লগতে যদি আৰু কিবা আৰু এক্সট্ৰা যদি বিশেষ যদি জানিবলগীয়া থাকে, তেনেহ'লে মোক আৰু ইনষ্টাগ্ৰামত ফ'ল' কৰিলে বাকী গোটেইখিনি গম পাই যাব। তো এবাৰ ফ'ল' কৰিব, ফ'ল' কৰাটো একো নালাগে। তো যিমান পাৰে আমাক ইনষ্টাগ্ৰামত ফ'ল' কৰি যাব। আৰু লগতে এইখিনি ক'ব বিচাৰিছোঁ যে আপোনালোকে ভিডিঅ'টো চাই কিনে নিশ্চয় ভাল পাব। আৰু যদি বিশেষ কিবা জানিবলগীয়া থাকে, অলৰেডি যিহেতু কৈছে যে ইনষ্টাগ্ৰামত মোক আৰু ফ'ল' কৰিলে গোটেই ডিটেইলছখিনি পাই যাব, যে ক'ত কেনেকুৱা ধৰণৰ কি দাম আছে, কিমান ৰিফাইনেঞ্চ লাগে। তো ইনষ্টাগ্ৰামত এবাৰ ফ'ল' কৰিব, ফ'ল' কৰি কিনে মেছেজ কৰিলে গোটেইখিনি পাই যাব। লগতে কমেণ্ট যদি কৰে, কমেণ্টতো আপোনালোকে গোটেইখিনি পাই যাব, ৰেছপন্স আমি বেয়া নিদিওঁ। তো আশা ৰাখিছোঁ বন্ধুসকল ভিডিঅ'টো চাই কিনে নিশ্চয় ভাল পাইছে। তো যদি চেনেলটোত নতুন আহিছে, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু আগত যিদৰে মৰম দি গৈছিল, তো সেইদৰে মৰম দি গৈ থাকিব। আমি আপোনালোকৰ বাবে নতুন নতুন আহি থাকিম, আৰু নতুন নতুন ভিডিঅ' বনাই থাকিম। আৰু কমেণ্টত জনাব যদি আৰু বিশেষ কিবা ভিডিঅ' লাগে আপোনালোকক, তো জনালে হ'ল। আজিলৈ এইখিনি আছিল, আশা ৰাখিছোঁ নেক্সট লগ পাইছোঁ নতুন জেগাত নতুন ভিডিঅ'। আজিলৈ বাই বাই।